মানচ চেণ্টাৰৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টো অলপ বেলেগ কাৰণ গুগল একচেঞ্জৰ ফালৰ পৰা এই চিঠিখন অৱশেষত মোৰ হাতত আহি পৰিল ত' এই চিঠিখন সুদূৰ আমেৰিকাৰ পৰা মোলৈ পঠিওৱা হৈছে যিসকল ইউটিউবৰ ভিডিঅ' ক্ৰিয়েটৰ তেওঁলোকে এই চিঠিখননো কি সেই বিষয়ে জানে কিন্তু যিসকল নতুন ক্ৰিয়েটৰ তেওঁলোকৰ সুবিধা হোৱাকৈ লগতে আপোনালোকৰ লগতো এই চিঠিখনৰ লগত জড়িত আটাইখিনি কথা জনাবৰ বাবে আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব এতিয়া চাওক ইউটিউবত ভিডিঅ' বনোৱাৰ বিনিময়ত ভিডিঅ' ক্ৰিয়েটৰসকলে যিসকলে ভিডিঅ' বনায় তেওঁলোকে পইচা লাভ কৰে কিন্তু এই পইচা পোৱা প্ৰচেছটো ইমান ইজি নহয় ইয়াৰ কাৰণে দুটা কণ্ডিশ্যন আছে যে এটা চেনেলত এক হাজাৰ ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ব লাগিব লগতে চাৰি হাজাৰ ঘণ্টা ৱাটচ টাইম হ'ব লাগিব অৰ্থাৎ এটা চেনেল এক হাজাৰ ছাবস্ক্ৰাইবাৰ হোৱাৰ লগতে মানুহে চাৰি হাজাৰ ঘণ্টা চাব লাগিব তেতিয়াহে এটা চেনেল মনিটাইজ হ'ব পইচা পোৱাৰ যোগ্য হ'ব আৰু এই প্ৰচেছটো ইমান ইজি নহয় কিছুমানক এই কণ্ডিশ্যন দুটা কৰিবৰ বাবে দুই তিনি বছৰ সময়ৰ প্ৰয়োজন হয় আৰু কিছুমানে এক দুই মাহৰ ভিতৰতে ইয়াক কমপ্লিট কৰিবলৈ সক্ষম হয় আৰু মোৰ ক্ষেত্ৰত মাত্ৰ দুই মাহৰ ভিতৰতে মই এক হাজাৰ ছাবস্ক্ৰাইবাৰ আৰু চাৰি হাজাৰ ঘণ্টা হোৱাটছ টাইম কমপ্লিট কৰিবলৈ সক্ষম হৈছিলোঁ তো মোৰ ভিডিঅ' আপোনালোকে ভাল পাই চাইছিল বা চেনেলটো ছাবস্ক্ৰাইব কৰিছিল তাৰ কাৰণে মই চেনেলটো অতি সোনকালে মনিটাইজ কৰিবলৈ সক্ষম হৈছিলোঁ চেনেল এটা মনিটাইজ হোৱাৰ পিছত সেই চেনেলটোত এডভাৰটিজমেণ্ট আহিবলৈ আৰম্ভ কৰে আৰু সেই এডভাৰটাইজমেণ্টৰ পৰাই ক্ৰিয়েটৰগৰাকীয়ে পইচা উপাৰ্জন কৰিবলৈ সক্ষম হয় কিন্তু সেই পইচাটো ইউটিউবে আমাৰ বেংক একাউণ্টত ডাইৰেক্টলি পঠিয়াই নিদিয়ে যেনেকৈ আমি কোনোবা এটা যদি কোম্পেনীত চাকৰি কৰোঁ তেন্তে কোম্পেনীটোৱে কি কৰে বেংক একাউণ্টত পইচাটো চেলেৰিটো আমাৰ ট্ৰাঞ্চফাৰ কৰে আৰু বেংক একাউণ্টৰ পৰাহে আমি লাভ কৰোঁ ঠিক তেনেদৰে ইউটিউবেও আমাক পইচাটো প্ৰথমতে গুগল এচেঞ্চত পঠিয়াই দিয়ে তাৰ কাৰণে আমি গুগল এডচেঞ্চত একাউণ্ট খুলিব লগা হয় ত' গুগুল এডছেঞ্চত পইচাটো পঠিয়াই দিয়ে আৰু সেই এডচেঞ্চৰ পৰাহে আমাৰ বেংক একাউণ্টলৈ পইচাটো আহি যায় এতিয়া তাৰ মাজতো কিছুমান কথা আছে এডছেঞ্চত একাউণ্ট খুলিবৰ কাৰণে আমাক ইমেইল আইডিৰ প্ৰয়োজন হয় বা তাত আমি সম্পূৰ্ণ নাম ঠিকনাৰ সৈতে এটা একাউণ্ট খুলিব লগা হয় ইয়াৰ পিছত যেতিয়াই আমাৰ গুগল একচেঞ্চত দহ ডলাৰ কমপ্লিট হ'ব দহ ডলাৰ কমপ্লিট হ'লে আমি নিজৰ আইডেণ্টিটিটো ভেৰিফিকেশ্যন কৰিবলগা হয় আমি যে ইউটিউব ভিডিঅ' বনাই আছোঁ এজন যে ৰিয়েল মানুহ মোৰ যে এটা নিজে আইডেণ্টিটি আছে তাৰ কাৰণে আমি নিজৰ আইডেণ্টিটি ভেৰিফিকেশ্যন কৰিবলগা হয় ত' এই ভেৰিফিকেশ্যন কৰাৰ বাবে ভোটাৰ আইডি কাৰ্ড নাইবা পেন কাৰ্ড নাইবা ড্ৰাইভিং লাইচেঞ্চৰ প্ৰয়োজন হয় এই যিকোনো এখন ফটো আইডেণ্টিটি কাৰ্ডেৰে আমি নিজৰ আইডেণ্টিটিটো ভেৰিফিকেশ্যন কৰিব লাগিব তো আইডেণ্টিটি ভেৰিফিকেশ্যন কৰিবলৈ যাওঁতে আমি এডছেঞ্জ একাউণ্টত যি নাম দিম যি নামেৰে আমি এডছেঞ্জ একাউণ্ট খুলিম সেই নামৰ আই কাৰ্ডেৰেহে আমি নিজৰ আইডেণ্টিটি ভেৰিফিকেশ্যন কৰিব পাৰিম ত' আইডেণ্টিটি ভেৰিফিকেশ্যন কৰাৰ পিছত গুগলে কি কৰিব একদম নিজৰ হেড অফিচৰ পৰা এটা চিক্ৰেট ক'ড এটা পিনক'ড আমালৈ প'ষ্ট কৰি পঠিয়াই দিব আৰু সেই ক'ডটো আহি পাবৰ কাৰণে কিছুদিন সময়ৰ প্ৰয়োজন হয় সেই ক'ডটোকে আজি মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ এই যিখন চিঠি আহিছে গুগল এড চেঞ্চৰ ফালৰ পৰা এই চিঠিখনত সেই চিক্ৰেট পিন ক'ডটো আছে যিটো পিনক'ডেৰে মই নিজৰ আইডেণ্টিটি ভেৰিফিকেশ্যন কৰিবলৈ সক্ষম হ'ম ত' এই চিঠিখনত থকা পিন ক'ডটোৰে আইডেণ্টিটি ভেৰিফিকেশ্যন কৰাৰ পিছত কি হ'ব মই নিজৰ একাউণ্টত বেংক যিটো একচেঞ্জ একাউণ্ট তাত মই নিজৰ বেংক একাউণ্টটো দিবলৈ সক্ষম হ'ম ত' বেংক একাউণ্টটো যেতিয়া মই তাত এণ্ট্ৰি কৰাম সেই বেংক একাউণ্টত ইউটিউবৰ পৰা পোৱা পইচা ডাইৰেক্টলি ট্ৰাঞ্চফাৰ হ'ব এতিয়া চাওক এই ক'ডটোৰে ভেৰিফিকেশ্যন প্ৰচেছটো কেনেকৈ কমপ্লিট কৰিব পাৰি সেই প্ৰচেছটো মই আপোনালোকক দেখুৱাই দিছোঁ ত' এইখন হৈছে এই গুগল একচেঞ্জৰ ফালৰ পৰা অহা চিঠি ইয়াক মই এতিয়া অ'পেন কৰিম চাওক এই চিঠিখন গুগলৰ ফালৰ পৰা তিনিবাৰ পঠিওৱা হয় আপুনি যদি আপোনাৰ হাতলৈ যদি কিবা কাৰণত চিঠিখন আহি নাপায় তেতিয়াহ'লে আপোনালোকে পুনৰ ইয়াৰ পৰা এপ্লাই কৰিব পাৰে আৰু এই চিঠিখন তিনিবাৰ আহিব আৰু তিনিবাৰৰ পিছতো যদি হাতত আহি নপৰে তেন্তে ইমেইলৰ জৰিয়তেও সেইটো ভেৰিফিকেশ্যন কৰি ল'ব পাৰি ত' সেই তাত তাত চিন্তা কৰিবলগীয়া বিশেষ একো নাই ত' ইয়াতে মোৰ পিন ক'ডটো আছে ত' দেখিবলৈ পাইছে ইয়াতে চিক্ৰেট যিটো ক'ড পিন ক'ড সেই পিন ক'ডটো আছে ত' প্ৰাইভেচিৰ ক্ষেত্ৰত কাৰণে মই অলপ হাইড কৰি দিছোঁ ইয়াৰ পিছতে ইয়াতে চিঠিখনত কেনেকৈ আমি পিনটো ভেৰিফিকেশ্যন কৰিম তাৰ প্ৰচেছখিনি লিখি থোৱা আছে ত' এই গোটেইখিনি প্ৰচেছ মই আপোনালোকক দেখুৱাই দিম কেনেকৈ কৰিব লাগে ত' এই চিঠিখনৰ ভিতৰত এনেকৈ লিখা থাকে ইয়াতে পিনক'ডটো থাকে তাৰপিছতে ইয়াতে প্ৰচেছখিনি লিখা থাকে এতিয়া আইডেণ্টিটি ভেৰিফিকেশ্যনৰ বাবে পিনটো এণ্টাৰ কৰিবলৈ আমি গুগল এটচেঞ্চৰ যিটো একাউণ্ট সেইটো খুলি ল'ব লাগিব তো ইয়াতে মই এতিয়া ছাৰ্চ কৰিম গুগল এডছেঞ্চ ত' এডছেঞ্চৰ একাউণ্ট টু খুলি ল'ম এইটো মোৰ এডছেঞ্জ একাউণ্ট এইটোৱে খোল খাইছে ত' ইয়াতে এডছেঞ্জ একাউণ্টটোৰ ওপৰতে লিখা আছে চাওক ইয়াৰ পে'মেণ্টছ আৰ কাৰেণ্টলি অন হোল্ড বিকজ ইউ হেভ নট ভেৰিফাইড ইউৰ এড্ৰেছ টু যিহেতু মই পিনটো ভেৰিফাই কৰা নাই তাৰ কাৰণে মোৰ যিখিনি পে'মেণ্ট সেইখিনি অন হোল্ড আছে ত' তাৰ তলতে এইটো ইয়াতে চাওক ভেৰিফাই ইয়'ৰ এড্ৰেছ টু ডু ভেৰিফাই য়'ৰ এড্ৰেছ উই পষ্টেড এ পিন টু ইউ অন ওৱান ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ত' এক ডিচেম্বৰতে এই পিনটো মোলৈ পঠিওৱা হৈছিল ইট শ্বুড টেক টু টু ফ'ৰ উইক্স টু এৰাইভ ত' এই পিনটো আহি পাবৰ বাবে দুইৰ পৰা চাৰি সপ্তাহ সময়ৰ প্ৰয়োজন হয় বুলি ইয়াত লিখা আছে ভেৰিফাই ইয়ৰ এড্ৰেছ বাই এণ্টাৰিং দ্য পিন উই চেণ্ট ইউ ট' এই পিনটো এণ্টাৰ কৰি মোক নিজৰ আইডেণ্টিটি ভেৰিফিকেশ্যন কৰিবলৈ কোৱা হৈছে এই বক্সটোত ত' এতিয়া মই তাৰ কাৰণে এই ভেৰিফাই যিটো লিখা আছে তাত ক্লিক কৰিম ত' ভেৰিফাইড ক্লিক কৰাৰ লগে লগে ইয়াতে আহি কৈছে চাওক পিনটো এণ্টাৰ কৰিব কৈছে আৰু ইউ হেভ থ্ৰী এটেমছ ৰিমেইনিং ত' এই পিনটো মই ভুলকৈ এণ্টাৰ কৰিব নোৱাৰোঁ আৰু তিনিটাহে চাঞ্চ পাম তিনিটা চাঞ্চ পোৱাৰ পিছত মই আৰু পিনটো এণ্টাৰ কৰিব নোৱাৰিম তো এতিয়া মই পিনটো সম্পূৰ্ণ শুদ্ধভাৱে ভালকৈ চাই এণ্টাৰ কৰি লওঁ ত' মই পিনটো এণ্টাৰ কৰিলোঁ তাৰপিছত এতিয়া মই ছাবমিট কৰি দিম মোৰ যিটো এড্ৰেছ ভেৰিফিকেশ্যন আছিল সেইটো ছাকচেছফুল হৈ গ'ল ত' এইদৰে মোৰ যিটো আইডেণ্টিটি ভেৰিফিকেশ্যনৰ যিটো প্ৰচেছ সেইটো কমপ্লিট হ'ল ইয়াৰ পিছত মই এডছেঞ্চত নিজৰ বেংক একাউণ্টখিনি এণ্ট্ৰি কৰাম ত' যেতিয়া মোৰ এডছেঞ্চত হাণ্ড্ৰেড ডলাৰ প্ৰায় সাত আঠ হাজাৰ টকামান জমা হ'ব তেতিয়া এডছেঞ্চে সেই হাণ্ড্ৰেড ডলাৰটো মোৰ বেংক একাউণ্টলৈ ট্ৰাঞ্চফাৰ কৰিব আৰু তেতিয়াই মই নিজৰ ফাৰ্ষ্ট যিটো পে'মেণ্ট সেইটো ইউটিউবৰ ফালৰ পৰা পাবলৈ সক্ষম হ'ম আৰু আপোনালোকে যদি এইদৰে মোৰ ভিডিঅ'বোৰত মৰম দি থাকে বা ভিডিঅ'বোৰ চাই তেতিয়াহ'লে অতি সোনকালে মই নিজৰ ফাষ্ট পে'মেণ্টটো পাবলৈ সক্ষম হ'ম আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে ত' যদি ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'বোৰৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব